কমল বৰুৱাৰ কবিতা চকু। চকুৰ মৃত্যু নাই হনুমানৰ দৰে। 4 যুগ সামৰি জীৱন আৰু জীৱনৰ পিছতো জীয়াই আছে চকু, আৰু তেনেকৈ জীৱনো। সকলো কথা চকুৱেহে জানে শুদ্ধকৈ, পণ্ডিততকৈও। এদিন এজন সাক্ষীৰ চকুজুৰি উভালি দিয়া হৈছিল। সত্যনাশৰ দুৰাষাৰে জয় কৰাবলৈ অন্যায়ক। কিন্তু চকুৰ মৃত্যু হোৱা নাছিল। চকুৰ শিপা আছিল স্মৃতি জুৰি। সেয়েহে জৱানবন্দীত চকুৱে বাকিছিল দেখি অহা সত্য, মাথো সত্য। পিছত ন্যায় আহিছিল চকুৰ ঋণী হৈ। তেওঁ যেতিয়া মোক কোৱা নাছিল তেওঁৰ মনৰ সেউজীয়া কথাবোৰ, হয়, তেতিয়াও চকুৱে দিছিল মোক তেওঁৰ মনৰ বসন্ত বতৰা। আৰু কি আচৰিত, পিছত এদিন তেওঁ মোক কৈছিল, তোমাৰ চকুহালে মোক শুব নিদিছিল। এদিন মৰাৰ আগতে দিগদৰ্শক এদল বন্ধুৱে পাগল কৰিছিল চকুৰ আন এক অধ্যায়েৰে। সিহঁতৰ মৰণোত্তৰ দেহ লেলিহান জুইত ছাই হৈ গ'লেও শেষ নহ'ব হেনো চকুৰ পোহৰ পিয়াসী যাত্ৰা, যিহেতু সিহঁতে মৰাৰ আগতে দি গৈছিল চকুক দানেৰে অন্য এক জীৱনৰ বাৰ্তা। চকুৱে ব্ৰহ্মাণ্ডৰ শ্ৰেষ্ঠ আৱিষ্কাৰক। দিনৰ, ৰাতিৰ, ফুলৰ, প্ৰেমৰ, সৃষ্টিৰ, ধ্বংসৰ আৰু যে কিমানৰ। টোপনিতো অবিচলিত চকুৱে দেখি আহিছে অন্য জগত সপোনৰ। আমাৰ কণমানিৰ চকুহাল নুফুটালৈও ডুবি আছিল আমাৰ দুহাল প্ৰাৰ্থনা আৰু প্ৰতীক্ষাত। আৰু এদিন ৰ'দৰ চোলা পিন্ধি যেতিয়া আহিছিল আপো নেহালি কোমল চকু, চকুৱে বৰষুণ দিছিল তেতিয়া চকুৰ আবিৰ্ভাৱত। চুমাত, থাপনাত, চকুৰ বতাত। চকুৰ মৰণ নাহক পৃথিৱীৰ শেষতো। পৃথিৱীক জীয়াবলৈ যিহেতু চকুৱে গজাব লাগিব হেজাৰ চকু। মানুহত, চৰাইত, মাছত অথবা চকুহীন জীৱকুলত।